নমস্কাৰ সকলোকে পুনৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ত কেনেদৰে আপোনালোকে আয়ুষ্মান কাৰ্ড অতি সহজতে নিজৰ মোবাইলৰ যোগেদি ডাউনলোড কৰিব পাৰিব সকলোখিনি প্ৰচেছ দেখুৱাম। তাৰ বাবে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তললৈ স্ক্ৰলান কৰিব, ইয়াত লগইন বুলি লিখা আছে, ইয়াত ক্লিক কৰি দিব। কেইদিনমানৰ আগতে অপাৰেটৰ আইডি কেনেদৰে বনায় মই তাৰ ওপৰত ভিডিঅ' দিছিলোঁ, আপোনালোকে চাই ল'ব। আৰু যদি আপোনাৰ অলৰেডি অপাৰেটৰ আইডি আছে তেনেহ'লে ইয়াত বহুৱাই দিব। বহুৱাৰ পিছত আপোনালোকে ভেৰিফাইড ক্লিক কৰি দিব। যেনে মোৰ এইটো অপাৰেটৰ আইডি, মই এতিয়া ভেৰিফাইড ক্লিক কৰি দিম। ক্লিক কৰাৰ লগতে পেজটো প্ৰচেছিং হ'ব। তাৰপিছত কিনাৰত ৰাইট ট্ৰিক মাৰ্ক এটা আহি যাব। তাৰপিছত আপোনালোকে অথেণ্টিকেশ্যন মোডটো চিলেক্ট কৰিব লাগিব। আপোনালোকে কোনটো পদ্ধতিৰে আপোনালোকে লগ ইন কৰিব বিচাৰে, পাছৱৰ্ড, মোবাইল অ'টিপি, আধাৰ অ'টিপি, আপোনালোকে যিকোনো এটা পদ্ধতিৰে আপোনালোকে লগ ইন কৰিব পাৰে। এই ভিডিঅ'ত মই বেনিফিচিয়াৰী লগ ইন অপশ্যনটো চিলেক্ট কৰিম, কাৰণ এইটোৱে বেষ্ট। আপোনালোকেও এইটো চিলেক্ট কৰিব। ইয়াত আপোনালোকৰ মোবাইল নম্বৰটো বহুৱাই দিব। মোবাইল নম্বৰ বহুৱাৰ পিছত ভেৰিফাইড ক্লিক কৰি দিব। তাৰপিছত পেজটো প্ৰচেছিং হ'ব, আপুনি অলপ ৱেইট কৰিব। আপোনাৰ ৰেজিষ্টাৰ মোবাইলত এটা অ'টিপি আহিব, অ'টিপিটো মই কপি কৰি লৈছোঁ। তাৰপিছত ইয়াত পেষ্ট কৰি দিম। তাৰপিছত ইয়াত কেপচাৰ ক'ড দিয়া থাকিব, আপোনালোকে কেপচাৰ ক'ডটো যেনেদৰে আছে তেনেদৰে চাই চাই ইয়াত বহুৱাই দিব। তাৰপিছত লগ ইন অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত পেজটো অলপ প্ৰচেছিং হ'ব, আপোনালোকে অলপ ৱেইট কৰি দিব। তাৰপিছত এনেদৰে আহি যাব চাৰ্চ ফৰ বেনিফিচিয়াৰী। ইয়াত আপোনালোকৰ নিজৰ ষ্টেটটো চিলেক্ট কৰিব লাগিব, তাৰপিছত স্কিমটো চিলেক্ট কৰিব লাগিব, চাৰ্চ বাইটো চিলেক্ট কৰিব লাগিব আৰু ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব লাগিব। তাৰপিছত চাৰ্চত ক্লিক কৰি দিব লাগিব। আপোনালোকৰ যিটো ষ্টেট হয় সেই ষ্টেটটো চিলেক্ট কৰি ল'ব। ইয়াত বহুতো ষ্টেট আছে, মই ইয়াত আসামটো চিলেক্ট কৰি লৈছোঁ। তাৰপিছত স্কেমটো চিলেক্ট কৰিব, ইয়াত এন এফ এছ এ আছে সেইটো লৈ ল'ব। তাৰপিছত চাৰ্চ বাই লৈ ল'ব, ফেমিলি আইডি, ফেমিলি আইডি মানে আপোনালোকৰ ৰেচন কাৰ্ডৰ আইডিটো দিব লাগিব। ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ল'ব, আপোনালোকৰ কোনটো ডিষ্ট্ৰিক্ট হয়। তাৰপিছত ইয়াত আপোনালোকৰ ৰেচন কাৰ্ডৰ নম্বৰটো বহুৱাই দিব লাগিব। ৰেচন কাৰ্ডৰ নম্বৰটো বহুৱাৰ পিছত চাৰ্চ অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত পেজটো অলপ প্ৰচেছিং হ'ব, আপোনালোকে অলপ ৱেইট কৰিব। আপোনালোকৰ ৰেচন কাৰ্ডৰ যিমান কেইজনৰ নাম আছে সকলোখিনি ইয়াত শ্ব' কৰিব। আপোনালোকৰ যাৰ আয়ুষ্মান কাৰ্ড এতিয়া বৰ্তমান ডাউনলোড কৰিবলগীয়া আছে, কিনাৰত এপ্ৰুভ বুলি লিখা আছে, আপোনালোকে ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াত অথেণ্টিকেশ্যন মোড বিচাৰিব, আপোনালোকে কোনটো পদ্ধতিৰে আপোনালোকে আয়ুষ্মান কাৰ্ডখন উলিয়াব বিচাৰে। আধাৰ অ'টিপি, ফিংগাৰ প্ৰিণ্ট, আই আৰ আই এছ স্কেন, ফেচ অথেণ্টিকেশ্যন। ইয়াত মই আধাৰ অ'টিপিটো লৈ লৈছোঁ। এতিয়া আপোনালোকে ইয়াত ভেৰিফাইড ক্লিক কৰি দিব। ভেৰিফাইড ক্লিক কৰাৰ পিছত এখন টাৰ্ম এণ্ড কণ্ডিশ্যন ফৰ্ম ওলাব, সেই ফৰ্মখন পঢ়ি ল'ব ভালদৰে। তাৰপিছত বক্সত ট্ৰিক মাৰ্ক দি দিব, তাৰপিছত এলাও অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত পেজটো প্ৰচেছিং হ'ব, আপোনালোকে অলপ ৱেইট কৰিব। আৰু আধাৰ কাৰ্ডৰ সৈতে লিংক থকা মোবাইল নম্বৰত এটা অ'টিপি যাব, সেই অ'টিপিটো আপোনালোকে ইয়াত বহুৱাই দিব লাগিব। 13 এতিয়া পেজটো প্ৰচেছিং হ'ব, আপোনালোকে অলপ ৱেইট কৰিব। তাৰপিছত দেখিছে ইউ হেভ ছাকচেছফুলি অথেণ্টিকেশ্যন, আকৌ পেজটো প্ৰচেছিং হ'ব, আপোনালোকে অলপ ৱেইট কৰি দিব। এতিয়া আপোনালোকৰ যিমানকেইজন ব্যক্তিয়ে আয়ুষ্মান কাৰ্ড বনাইছিলে সকলোখিনি নাম শ্ব' কৰিব। যিজন ব্যক্তিৰ আপোনালোকে আয়ুষ্মান কাৰ্ড ডাউনলোড কৰিব বিচাৰিছে সেই ব্যক্তিজনক ক্লিক কৰি দিব।
তাৰপিছত আপোনালোকে দেখাব যে সেই ব্যক্তিজনৰ আয়ুষ্মান কাৰ্ডখন তলত শ্ব' কৰিব। আৰু ডাউনলোড কৰিবলৈ হ'লে কি বাওঁ চাইডে ডাউনলোড বুলি লিখা আছে, নাইবা আপোনালোকে প্ৰিণ্ট আউটো কৰি ল'ব পাৰিব, নাইবা আপোনালোকে শ্বেয়াৰো কৰিব পাৰিব। এতিয়া ডাউনলোড অপশ্যনত ক্লিক কৰিলে আয়ুষ্মান কাৰ্ডখন আপোনাৰ মোবাইলত ডাউনলোড হৈ যাব। আয়ুষ্মান কাৰ্ড ডাউনলোড ছাকচেছফুলি অ'কেত ক্লিক কৰি দিব। এনেদৰে আপোনালোকে আয়ুষ্মান কাৰ্ড অতি সহজতে ডাউনলোড কৰিব পাৰিব। দেখিছে, আশা কৰোঁ ভিডিঅ'টো সকলোৱে চাই ভাল পালে। আৰু যিসকলে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছে, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব, যাতে এনেধৰণৰ ভিডিঅ' আপোনালোকে সকলোতকৈ প্ৰথমতে পায়। আজিলৈ বাই বাই। নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম কেনেদৰে আপোনালোকে নতুনকৈ আয়ুষ্মান কাৰ্ড এপ্লাই কৰিব পাৰিব। আৰু এই পেজটো লগ ইন কৰিবলৈ হ'লে আপোনালোকে প্লে ষ্ট'ৰত যাব। প্লে ষ্ট'ৰত গৈ ইয়াত চাৰ্চ কৰি দিব আয়ুষ্মান এপ। চাৰ্চ কৰাৰ পিছত আয়ুষ্মান এপ, এই এপটো আপোনালোকে মোবাইলত ইনষ্টল কৰি ল'ব। ইয়াত আপোনালোকে লগ ইন কৰিব পাৰিব।